তো হেল্ল' ফ্ৰেণ্ডছ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এষ্টোমন ব্লগছ। তো আজি আমি অলপ ফুৰিবলৈ যাম, এনেই আৰু চাইকেল চলাই যাম, আৰু আমি তিনিজন ল'ৰা যাব মোৰ লগত, আৰু আৰু কি যিখিনি পাৰোঁ যাম আৰু। তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো শেষলৈকে চাই থাকিব ভিডিঅ'টো কি হয়। তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো চাইকেল মাৰি মাৰি আহি পালোঁ আমি কৈঠালকুছি। বহুত দূৰ চাইকেল চলালোঁ, মোটামুটি 10 কিলোমিটাৰমান চলালোঁৱে চাইকেল। তো ৰাহুল আৰু উৎপলেও চলাইছে মোৰ লগত চাইকেল। তো আমি আহি পালোঁ কৈঠালকুছি ৰেল ষ্টেচন। তো ভালদৰে দেখুৱাই আছোঁ আপোনালোকক, তো ভিডিঅ'টো চাই থাকক। তো আহি পালোঁ আমি ৰেল ষ্টেচন, কৈঠালকুছি ৰেল ষ্টেচন আহি পালোঁ। তো ওপৰত উঠি যাওঁ বোলক অভাৰব্ৰিজৰ নাকি, বলক বলক ইয়াৰ পৰা এটা বৰ মজা এটা ভিউ হৈ আছে, আপোনালোকে দেখিলে পাগল হৈছো। ও এনে একবাৰ চেলফি কেমেৰা দি ভালকে দেখা নাপাব, মই বেক কেমেৰা দেখাই দিছো ৰ। আৰু এইটো কিন্তু বঢ়িয়া কাম কৰিছে, আগতে এইবিলাক নাছিল, আমি ইয়াতে হাতে ইটা এইবিলাক দি দিছে আৰু। বহুত ৰিক্সিত এই বস্তুটো, তো সেইকাৰণে দি দিছে এইবোৰ। তো বহুত ভাগৰ লাগিছে, বহুত দূৰ চাইকেল চলাই আহিলোঁ। ষ্টেচনত কিন্তু এতিয়া কোনো নাই, মানে দুপৰীয়াৰ কথাটো দুপৰীয়া। তো চাই থাকক ভিডিঅ'টো, ভিউটো দেখাই দিছোঁ একবাৰ আপোনালোকক মই। আপোনালোকে ভিউটো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। তো আমি এতিয়া ইয়াৰ পৰা যাম আৰু। অলপ সময় ইয়াত ৰখিলোঁ, ইয়াত ভিউ এটা পালোঁ মজা, সেইকাৰণে ইয়াত অলপ সময় ৰখিলোঁ। ইয়াৰ পৰা এতিয়া যাব লাগিব, অলপ যাম আৰু। মানে আমি মেইন জেগাটো পোৱা নাই, সকলোকে যাম বুলি আহিছোঁ, মানে ক'তো ডাইৰেক্ট ৰখা নহয়, ডাইৰেক্ট আমি চাইকেল চলাই চলাই যাওঁ য'ত ভাল জেগা দেখোঁ আৰু, তাতে ৰখি দিওঁ অলপ। আৰু চেলফি ষ্টিকেৰে ভিডিঅ' কৰি আছোঁ আপোনালোকৰ কমফৰ্টটো কেনে পাইছে চেলফি ষ্টিকডালৰ। তো মোক কমেণ্ট কৰি জনাব। চাইকেল চলালেতো চেলফি ষ্টিকেৰে ভিডিঅ' বনাব নোৱাৰি, সেইটো বেলেগ কথা, কিন্তু পাতলাকৈ কমেণ্ট কৰি জনাব আৰু। তো ইহঁতে বোলে ভিউটো দেখা পায় আৰু অলপ ফটো উঠে, তো অলপ ৰখি দিওঁ নাকি ইহঁতৰ লগত। আপোনাৰ বৰ্তমান টাইম হ'ল 17:58, 17:58 কা মতলব কা হতা রে বাবা, মানে 5:58 হ'ল, 5:58 হ'ল। তাৰপিছত আছে আৰু বহুত সময় আছে আমাৰ হাতত, যিহেতু আজিকালি দিনবোৰ দীঘল, আৰু বহুত সময় যাব পাৰিম আৰু চাইকেল চলাই, আৰু সোনকালে যাব লাগিব ঘৰৰ ফালে। তো চাই থাকক ভিডিঅ'টো, আৰু কমেণ্ট চমেণ্ট মাৰি থাকিব, শ্বেয়াৰ টেয়াৰ কৰি দিব ভিডিঅ'টো। চাইকেল মাৰি মাৰি বহুত দূৰ আহিলোঁ, 2 কিলোমিটাৰমান আহিলোঁ। তাৰপিছত আহিয়ে আছোঁ এতিয়া, আৰু বহুত দূৰ আছে আৰু, আমি সকলোকে যাম আৰু চাই থাকক ভিডিঅ'টো। আৰু মাজতে কাটি নাচব কিন্তু ভিডিঅ'টো, মই বাৰ বাৰ কৈছোঁ মাজতে কাটি ভিডিঅ' এৰি নাচব, কাৰণ আজি মজা মজা ভিউ কেইটামান দি আছোঁ ভিডিঅ'ত। তো ভালকৈ চাই থাকিব, তো বলক চাই থাকক যাওঁ আৰু কিমান দূৰ বাৰু যাব। আৰু ইয়াৰ ভিউটো চাওক, ভিউটো চাওক কি মজা ভিউ এটা, বম বম এটা নেচাৰৰ মাজত মজা এটা ভিউ উঠিছে ইয়াত। পেডেল মাৰি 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 আমি চাইকেল চলাই যাওঁ। ইয়াৰ ভিউটো চাওক আপোনালোকে, কি মজা এটা ভিউ উঠিছে চাওক, কি মজা এটা। দলংখনত অলপমান ৰখি দিলোঁ, অলপ সময় ৰখি দিলোঁ,
তো কি মজা এটা ভিউ উঠিছে চাও আপনালোকে, এটা মজা এটা বস্তু এটা দেখাই আছো আপোনালোকক, চাই দেখক ভিডিওটো। ও মাই গড, এই চক, এই বস্তুটো মজা লাগে এনেকে শিল পাৰি চলে। এই ইয়াৰ দলং আছে, এখন দলং এখন আছে, এই বস্তুটো মজা লাগে, মোৰ একদম মাই ফেভৰেট বস্তুটো। আৰু ইয়াত ফটো চটো উঠিব মজা, এডিট কৰিলে মজা হয় ফটোবোৰ। আৰু ইয়াৰ ভিউটো চাওক না কি মজা এটা ভিউ উঠিছে আজি, আজি বতৰটো মজা, কিন্তু ভিডিঅ' কৰিব বা কেমেৰা চেমেৰা কৰিবৰ বাবে মজা বতৰ একদম। ইয়াৰ ভিউটো চাওক কি মজা এটা, একদম পুৰা নেচাৰ, একদম নেচাৰৰ মাজত, নেচাৰৰ মাজত আমি থকা নহয়, আমাৰ মাজত নেচাৰ আছে, পাতলাকে পাতলাকে দুই এটা আৰু বক্তৃতা দি দিওঁ দিয়ক নাকি। তো যাব লাগে আমি গধুল হ'ব আৰু, তো চাই থাকক ভিডিঅ'টো আগলৈ। তো ফ্ৰেণ্ডছ, এই ইহঁত দুজন মানে অলপ পিছত ৰৈ গ'ল, মই অলপ ফাষ্ট আহিলোঁ আৰু, আৰু ভাগা বহুত ভাগৰ লাগিল মোৰ, অলপ ৰখি দিলোঁ, ইহঁত আহিছে ৰ'ব, অলপ ৱেইট কৰোঁ। ৰাস্তা চাওকচোন, ৰাস্তা কি ৰাস্তা, এ হৰি ঠেকচা মানে ভাল ঠেকচাই, এই পথাৰৰ মাজে মাজত এগলাখান ৰাস্তা। তো ফ্ৰেণ্ডছ, আৰু এটা মজা এটা ভিউ পাই গ'লোঁ, চাওক এই ভিউটো, ৰ'ব মই বেক কেমেৰাই দি দেখুৱাই দিম, কি জুই ভিউ এটা আহিছে চাওক আপোনালোকে, ইয়াত চাব পাৰে কি মজা, ও আল্টিমেট আল্টিমেট, অপি একদম পাতলাকে মজা আহিছে দিয়ক, একদম পাতলাৰ কচম খাই কৈছোঁ, জুইছি ৰিয়েলিকেতো আৰু মজা। অলপ আগতে লগকেইটা মোৰ পিছত পৰি গৈছিল, ইটা কিন্তু মই পিছত পৰি গ'লোঁ, ইটা আৰু পূৰা মাৰবা লাগিব চাইকেল তাৰ তাকে লাগিল, কাৰণ আগতে গুচি গ'ল, বহুত আগতে গুচি গ'ল। সেইকাৰণে মই বাৰক প্ৰতিবাৰে কৈ আছিলোঁ যে আপোনালোকে মাজত ভিডিঅ' কাট নকৰিব, আৰু কি মজা মজা ভিউ দেখুৱাই আছোঁ আপোনালোকক। এতিয়া আৰু আমি ঘৰৰ ফালে যাওঁ আৰু, তো চাই দিয়ক ভিডিঅ'টো, আৰু মৰম দি থাকিব আপোনালোকৰ আৰু, নহ'লে আৰু ভাল নালাগে না, পাতলাকে পাতলাকে দি থাকোঁ আৰু কিবা। আমাৰ ইভাগেতো পথাৰত ভুই চুই ৰোৱা হৈ গ'ল, ইভাগে পথাৰত ভুঁয়ে ৰোৱা নাই এতিয়ালৈ। তো লাহে লাহে আন্ধাৰ হ'বলৈ ধৰিছে, আমি অলপ গাঁৱৰ মাজেৰে আহিলোঁ আৰু, গাঁৱৰ মাজেৰে সোমাই আহিলোঁ, একদম মেইন ৰাস্তাৰে অহা নাই, গাঁৱৰ মাজেৰে সোমাই আহিলোঁ। এই দুটাৰ কথা চাওকচোন কি পা কথা পাতি আছে, পাতলাকে পুৰা কথা পাতি আছে আৰু দৈ এনাই হাতেদি পুৰা ইচাৰা কাৰ ৰে, কিয় আচাৰা ইচাৰা কাৰ ৰে ভাই, কিয় ইচাৰা কাৰ ৰে, এই এই কিয় বাট কাৰ ৰে তুমলোক,